Fans, please subscribe the channel Creative Mind and click the bell icon. Hi everyone, this is Creative Mind, the channel by me, and welcome to my channel Creative Mind. Fans, you are watching my channel Creative Mind. Today I am going to discuss some questions related to something 2019. Friends, already I have delivered various questions related to something 2019 in the field of social science, Assamese, English, pedagogy, and etc. etc. Friends, please give feedback about my video, about my questions, answers, and etc. etc. Friends, please watch my video from first to last and don't cut. রঙিয়াতে এটা আপলোড কৰিব ভিডিও আৰু এতিয়া ৰঙিয়াৰ পৰা আহি ঘৰ পাইছোঁ। ঘৰতে গা পা ধুই আহি এতিয়া ভাত পানী খোৱা নাই, নোখোৱাকৈ ৰেকৰ্ডিংটো কৰিছোঁ। প্ৰায় এতিয়া 3টা বাজিছে, ভাত খোৱাই নাই। গতিকে খোৱাৰ আগতে ৰেকৰ্ডিংটো কৰি এডিট কৰি তাৰপিছত ভাত খাওঁ। চ' মই আজি ইংৰাজী কেইটামান কুৱেশ্যন লৈ আহিছোঁ, আপোনালোকে চাওক। প্ৰথমৰ পৰা আহিব ভিডিঅ'টো। কুৱেশ্যন নম্বৰ 1, এ ছিৰিয়াছ লিচনাৰ কনচেনট্ৰেট অন অপশ্যনকেইটা দিয়া আছে চাই পাব। এজন ছিৰিয়াছ লিচেনাৰে কিহৰ ওপৰত মানে গুৰুত্ব দিয়ে, কনচেনট্ৰেট কৰে, কনচেনট্ৰেশ্যনটো কিহৰ ওপৰত ৰাখে। ছাপোজ আমি শুনিব লাগে এজন ভাল লিচেনাৰ, আমি কিহত গুৰুত্ব দিম? প্ৰথমতে কোনোবা এজনে কৈ আছে, কৈ থাকোঁতে ইয়াৰ শুদ্ধটো হৈছে অপশ্যন চি, দ্য মেছেজ। আমি মেছেজটোৱে গুৰুত্ব দিম, যিটো প্ৰকৃত মেছেজ, সংবাদ, যিটো মেছেজ দিছে আমাক মানুহজনে, সেই মেছেজটোত আমি গুৰুত্ব দিম প্ৰথমতে, যদিহে আমি ভাল শ্ৰোতা হওঁ তেনেকুৱা। কুৱেশ্যন নম্বৰ 2, হাউ কেন এ পাৰ্চন কাৰেক্টলি কমিউনিকেট, এজন ব্যক্তিয়ে কেনেকৈ শুদ্ধকৈ মানে কমিউনিকেট কৰিব পাৰে, এজনে আনজনৰ সৈতে যোগাযোগ কৰিব পাৰে, যোগাযোগ স্থাপন কৰিব পাৰে, কিহৰ দ্বাৰা, কেনেকৈ, স্পিকিঙৰ দ্বাৰা হয় নে নহয়, স্পিকিঙৰ দ্বাৰা হয়, কথা কৈ যোগাযোগ কৰে মানুহে ইজনে আনজনৰ লগত, ইমেইল, ইমেইলৰ দ্বাৰা হয়, ইমেইল আইডি আছে, তেওঁৰো আছে, মোৰো আছে, দুয়োটাৰ লগত ইমেইল আইডিৰে যোগাযোগ কৰিব পাৰি। টেক্সট মেছেজ, টেক্সট মেছেজটো এটা ভাল যোগাযোগৰ আহিলা হয়, এই তিনিও ধৰণেই পাৰি। গতিকে অল অফ দ্য এবভ ইজ দ্য কাৰেক্ট এনচাৰ। কুৱেশ্যন নম্বৰ 3, দ্য ৱৰ্ড লেংগুৱেজ ইজ ডিৰাইভ ফ্ৰম, লেংগুৱেজ যে শব্দটো আছে আমি পাইছোঁ, এই শব্দটো আমাৰ অসমীয়া ভাষা নহয়, হিন্দীও নহয়, এইটো কিহৰ হয়? এই ইয়াত থকা চাৰিটা অপশ্যনৰ কি হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, লেটিন ৱৰ্ড। লেটিন ৱৰ্ড, লেটিন ৱৰ্ডৰ পৰা, লেংগুৱাৰ পৰা আহিছে লেংগুৱেজটিক শব্দটো। কুৱেশ্যন নম্বৰ 4, হোৱাট ইজ দ্য ষ্টাডি অফ লেংগুৱেজ, লেংগুৱেজৰ ষ্টাডি কি, লেংগুৱেজৰ ষ্টাডি কি, ভাষাৰ ষ্টাডি কি? অসমীয়াত যদি কওঁ আমি ভাষাৰ ষ্টাডি, তেতিয়া আমি ধ্বনি বিজ্ঞান বুলি ক'ম। ধ্বনি বিজ্ঞানৰ ইংৰাজী অনুবাদ কি? ধ্বনি বিজ্ঞানৰ ইংৰাজী অনুবাদ কি হ'ব? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, লেংগুৱেষ্টিক্স। ও নহয় নহয়, কুৱেশ্যন নম্বৰ 4, হোৱাট ইজ দ্য ষ্টাডি অফ লেংগুৱেজ, লেংগুৱেজৰ অধ্যয়নক কি বোলে? আমি যেতিয়া ভাষা এটা অধ্যয়ন কৰোঁ, সেইটো কি বোলে ভাষাৰ অধ্যয়নক? এইটো নিশ্চয় লেংগুৱেষ্টিক বুলিব, যিহেতু লেংগুৱেজ আমি এটা দুটা ট্ৰিক্সৰ সহায় পাব পাৰোঁ, যে লেংগুৱেজ বুলি যে কৈছে ইয়াত লিংগুৱেষ্টিক আছে, লিংগুৱেষ্টিকটো লেংগুৱেজৰ নিচিনাই উচ্চাৰণ হৈ যায়, গতিকে সেই অনুপাতে আমি ক'ব পাৰোঁ আৰু আমি জানিবও পাৰোঁ যে লেংগুৱেষ্টিকটো লেংগুৱেজৰে ষ্টাডি হয়, এই সকলোৱে জানেই, কাৰণ বাকীকেইটা লেংগুৱেজৰ লগত জড়িত নহয়। ফোনেটিক্সটো ধ্বনিৰ লগত জড়িত, ধ্বনি বিজ্ঞান বুলি কয় যিটো, সেইটোৰ লগত জড়িত। মৰফেমিক্স, ছিমেণ্টিক্স, এইবিলাক ছিমেণ্টিক্সৰ মিনিঙৰ লগত এনেকৈ জড়িত হৈ থাকে, যিহেতু এইটো মেন আছে, মেনটো মিন হৈ যায়, গতিকে ছিমেণ্টিক্স, তেনেকুৱা আমি ষ্টিক্সৰ সহায়ত জানিব পাৰোঁ। গতিকে লেংগুৱেষ্টিকটো লেংগুৱেজৰ ষ্টাডি হয়, ষ্টাডি অফ লেংগুৱেজ, লেংগুৱেষ্টিক। কুৱেশ্যন নম্বৰ 5, দ্য ষ্টাডি দেট ডিলছ উইথ দ্য লেভেল অফ মিনিং ইন লেংগুৱেজ ইন ইজ নোন এজ, দ্য ষ্টাডি দেট ডিলছ উইথ দ্য লেভেল অফ মিনিং ইন লেংগুৱেজ ইজ নোন এজ, অলপ আগতে কৈ দিছোঁ, মিনিঙৰ লগত যিটো ডিল কৰে, যিটো সম্পৰ্কিত লেংগুৱেজ এটাৰ, লেংগুৱেজ শিক্ষাৰ মিনিঙৰ লগত যিটো মানে সম্পৰ্কিত, যিটোৱে ডিল কৰে, সেই মানে বিজ্ঞানটোৱে হৈছে, সেই পদ্ধতিটোৱে হৈছে, পদ্ধতি বুলি কৈছোঁ মই, সেই পদ্ধতিটোৱে হৈছে কি হয়,
semantics. Semantics to meaning no logot, joy to say, it extra ami ulapo, mean, minor, e to katidele, man hobo, yet as a semantics. Gotike, hate extra to ami janibabao, avami, and a memorization coil janibabao, buzivo janibabao. It will answer option D. Question number 6, which is no longer a position of English language in India? Which is no longer a position of English language in India? Yeah, khuddoto hoise option D, foreign language. The greatest advantage of audiovisual theorem is that they are the closest representation of. Mane mohot khubida to hoise audiovisual theorem. Hetu da audiovisual theorem TLM da reality to ami paw paw jeti ami bostu eta audio to hunim video to dekha pam jeti ama reality to paw etu eta bhal khubida audiovisual TLM. Question number 8. Which word is an adjective? Kuntu eta adjective hoy dolor shabdor geta kuntu hoy ye huddo to hoise option B hot. Question number 9. How many nouns are there in the this sentence? Please put the heavier books on the desk over there. Ei bakkot keta nouns ase noun keta ase noun ne ha noun nouns keta ase ala sao keta nouns ase the heavier eta noun hoy books to eta noun the heavier books etai bakko etu eta noun ar desk to eta noun otike ei duta noun ase baki bilak verb ase put to verb otike noun duta ase option A khuddo. Question number 10, can you pass me this book please? Determinas probably. Can you pass me? Can you pass me the book, please? Question number 11. Akbar ruled this a past country. What is it? আমি এনেকুৱা ধৰণৰ বাক্য বহুত পাইছোঁ গতিকে আপোনাৰ মনত আহিব হুলদাৰ হুলদাৰ লগত সদায় অভাৱ হয় সেটা শাসন কৰা বুজাই তেতিয়া অভাৱ হয় আকবৰে শাসন কৰিছিল এখন বিশাল কাণ্ট্ৰি সেইটো কোৱা. কুৱেশ্যন নম্বৰ 12, এভৰি ষ্টেটমেণ্ট মাজ হেভ এ ছাবজেক্ট এণ্ড এ প্ৰত্যেক মানে ষ্টেটমেণ্টৰ এটা ছাবজেক্ট থাকে আৰু এটা কি থাকে নাউন থাকে হয় নেকি নহয় এটা ভাৱ থাকে নহয় ছাবজেক্টৰ ভাৱ থাকিলে নহ'ব এটা কি থাকে পাষ্ট থাকে নহয় এটা প্ৰেডিকেট থাকে ছাবজেক্ট থাকে এটা আৰু এটা প্ৰেডিকেট থাকে. ইয়াৰে শুদ্ধটো প্ৰেডিকেট অপশ্যন চি. গতিকে ফ্ৰেণ্ডছ মই আজি 12টা কুৱেশ্যন দিওঁ আপোনালোকে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰি জনাব কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব আৰু সাবস্ক্রাইব করব যদি এই চ্যানেলটা ভাল পালে আর বেল আইকনটা প্রেস করে থব আর মো ভিডিওটা যদি চাইছে তো সরটিকে ধন্যবাদ জ্ঞাপন করছো জয় আইসম.